नमस्कार, मैं मुनीन्द्रनाथ और आपलोक चाहे अर्गेनिक खेती अहम। आज आपलोक एने एजी सहसी महिला परिचय दीबले निजे के बी के कईकुशी गुवाहाटर प्रशिक्षण लो ड्राइवरिंग सक्षम से धान काटा मेचिन आम देखने धान काटे धान काटि के मेचिन चलाइए आसलते सहसी आसलते प्रशंसा लगे आपन चौक भिडिओ तार आगत आम परिचय हो लाँ। नमस्कार बैदे, अपना शुभ नाम तो कब बैद? मोर नाम श्री उषानाथ। हाँ उषानाथ, अपनी मेचिन तो चलते राज्य चलते देखा यू क्या प्रशिक्षण लगे? यू मैं गुवाहाटी के बी के कृषि विज्ञान केन्द्र उत्तरण उत्तरण कृषि प्रदूषण कम्पानी मैं एजी सदस्य हूँ। मैं जीवते कृषि जड़ित आगर पर मैं कृषि करे गति के मैं तमान के बी के उत्तरण कृषि प्रदूषण कम्पानी सदस्य हो मैं एट ट्रेनिंग पासी के बी के ड्राइविंग ट्रेनिंग कर मैं गाड़ी चलवार मानने योग्य मैं भाविल मानने गाँव जीवते मैं हेरी कमलाले जीवते धानब कटार अलग हेरी है कारण आम गाड़ी धानख काटो आम कम समय तमान धानख काटा मारा जारा एक गति के कमलार खरच तो कमी जाए मैं भाई गाड़ी जो आम मोर दरे के सको जो कृषक तेनकारी गाड़ी व्यवहार कर धानब कटि लब पारे निश्चय आम कृषि हेरी কৃষি খেতিয়ক সকলে আৰু বহুত উপকৃত হ'ব পাৰি আৰু পইচা বাজেটটো মিলি যাব পইচা খৰচটো কমি যায় তাৰপৰি সচাই প্ৰশংসনীয় দৰ্শকবৃন্দ আপোনালোকে সক এই সাহসী মহিলাজনীয়ে আপোনালোকক আগৰ ভিতৰত দেখুৱাইছিল তেওঁ কেভিকৰ পৰা ট্ৰেনিং লৈ কেচুখাৰ বনাবলৈ সক্ষম হৈছিল আপোনালোক সম্পূৰ্ণক দেখুৱাইছিল আৰু তেওঁ এতিয়া দুটাকৈ মেচিন চলাই আছে ৰঙিয়া গুৱাহাটীমাৰি আৰু বৰদল গাঁৱত দুটাকৈ মেচিন চলাই ধান কাটিবলৈ তেওঁ সক্ষম হৈছে। আহকচোন তেওঁ কেনেদৰে ধান কাটিছে তাৰপিছত আকৌ সাক্ষাৎকাৰ ল'ম। দেখুৱাইছে আৰু কেমেৰা পাৰ্চন দেখুৱাব চাবু ধৰাৰ পৰা नारी आज मानने जयगान गए गति के क्षेत्र मैं क्या कि हेल्प कर क्षेत्र कनिया परेश शर्मा डांगरिया और अमल भराली तहत दुजर मैं जरिए तहतने मोक खेजी उत्तरण खेजी उत्तरण प्रदूषण कम्पानी आम सदस्य हिसाब से तक भर्ती कर लैसी और तहत जरिए मैं ये गाड़ी ड्राइविंग ट्रेनिंग लगभग সুবিধাটো পাইছিলোঁ। তেখেতসকলক মই আজি এই চগতে নিবেদনৰে ধন্যবাদ জনাইছোঁ। গতিকে মোৰ দৰে যদি তেখেতসকলৰ লগত আকৌ মোৰ দৰে ওলাই যদি তেখেতসকলৰ লগত পৰিচয় দিব পাৰে পাৰে এইবিলাক কামত যাতে আগবাঢ়ি যাব পাৰে নিশ্চয় এই কামটো প্ৰশংসনীয় ভাবোঁ মই। সচাই প্ৰশংসনীয়। আমি অলপ চাই ল'ম কেনেদৰে তেনেকৈ ধানবিলাক ক'ত সোমাই কেনেকৈ ওলাই আমি দৰ্শকলৈ দেখুৱাব ওলাই এই ধানটো দেখিছে धान तो देखिसे धान तो तमान आगर जीकता मैं हेरी मानने फारे सोमाय जाए कि धान तो नेक्स्ट टाइम साइड
তিনটা হলৰ ভৰ্তি হয় তিনটা হলৰ ভৰ্তি হয় দেখিছে আৰু খেতটো কোন ফালে দি ওলাই অ খেতটো ওলাই ইটো চাই দে খেতটো চাই দে ওলা আমাৰ মানে ধান মাটি ডৰা তাৰো খেৰখানি ধুনিয়াকৈ ইয়া কৰি থাকে তাৰ মানে আৰু ধান দেখো এটো হলৰ অলপ দেখুৱাব আগৰ পৰা আমার ধরছুন মাজত যদি আমার ধান পকা থাকে এটা মাজত ধান পকা থাকলে আমি তো সেই ডাঙর মেশিনটু ব্যবহার করব নোৱাৰো নে তেতিয়া আমি কি করো মানে এই সরু মেশিনটু আমি ধানন ধান কাটিয়া লগা হলে মাজত আমি এইটু ব্যবহার করা যায় আর এইটু মেশিন আমার এটা ভাল কি মাজত ধান কাটিব লগা হলে আমি ধর চারিজনে ধরি এই মেশিনটু আমি ভার করে নিউ তাৰমানে ধান কাটিব পারা যায় আৰু অলপ স্টার্ট করে দেখাবো ঠিক আছে এই দিয়েছে লাগিল বাইদেউ আমি এতিয়া যাম আপোনালোকৰ আগৰ ভিডিঅ'ত আমি দেখুৱাইছিলোঁ যে তেওঁ কে ভি কে কৃষি গৱেষণা কেন্দ্ৰ কাহিকুচিৰ পৰা তেওঁ কি কৰিছিলে মানে কেঁচুখাৰ বনাবলৈ সক্ষম হৈছিলে আৰু সেই ভিডিঅ'টো দেখা মানে দেখাৰ পিছতে ৰঙিয়া আমাৰ এগ্ৰিকালচাৰৰ পৰা তেওঁ চাৰিটা বেড পাবলৈ সক্ষম হৈছে আহক আমি তাৰ বেডলৈকে যাম কেঁচুখাৰত এইটো আপোনালোকে দেখিছে এইটো কে ভি কেৰ পৰাই মানে পঠাইছিলে এইটো ধান মৰাৰ কাৰণে যিবিলাক ধান আমাৰ পথাৰতে সৰু মিচিঙেৰে কটা হয় ইয়াতে মানে দাৱা মানে কি মৰা হয় আপনাদের চাব পারিব আমি প্রথমতে দেখুৱাইছিলোঁ এই মহিলাজনীয়ে এইটো বেড বনাইছিলে আর এটা এগ্রিকালচার পৰা আপোনাৰ কেইটা হল এটা বেড টোটাল এটা মই চাৰিটা হল চাৰিটা বেড এগ্রিকালচার পৰা চাৰিটা বেডত তেওঁ মানে কেঁচুখাৰ বনাবলৈ সক্ষম হৈছে কলকচোন আমি এনেধৰণে তেওঁ চাৰিটা বেদ বহাইছে নিশ্চয় প্ৰশংসনীয় সঁচাকৈ প্ৰশংসনীয় বাইদেউ আপোনাৰ এই কেঁচু যদি কাৰোবাক লাগে হয় বা কিছুৱে বিচাৰে আপুনি দিব পাৰিবনে দিব পাৰিম নিশ্চয় নিশ্চয় দিব পাৰিব কেনেকুৱা চিষ্টেমত দি আছে আপোনালোকে আমি এতিয়া কিলো 1200 টকা কিলো বিক্ৰী কৰি আছোঁ ডাল চিষ্টেম নিলে যদি লয় কোনোবা ডাল চিষ্টেমত 1 টকা আমি ডাল চিষ্টেম দি আছোঁ আপোনালোকে চাওক যদি আপোনালোকে কেঁচু বিচাৰে এই বাইদেউৰ লগত যোগাযোগ কৰিলে পাব আমি লিংকটো দি দিম বাইদেউৰ কণ্টেক্ট নম্বৰ দিম আৰু যদি আপোনালোকে কেঁচু খাৰো বিচাৰে এখেতৰ পৰাই পাব তেওঁ চাৰিটাকৈ বেড বনাবলৈ সক্ষম হৈছে লগত আপোনালোকক দেখুৱালৈ কেনেধৰণে তেওঁ ধান কটা মেচিন চলাবলৈ সক্ষম হৈছে সঁচাকৈ প্ৰশংসনীয় পাঞ্জাব হাৰিয়ানা বিহাৰ আদিৰ দৰে আমাৰ অসমতো এনেকুৱা মিচিং আহি গ'ল কে ভি কেৰ পৰা আৰু আমাৰ এটাই প্ৰশংসনীয় যে বাইদেউৱে ইমান সাহসীকতাৰে মেচিন চলাবলৈ সক্ষম হৈছে সঁচাই প্ৰশংসনীয় বাইদেউ ধন্যবাদ বহুতখিনি সময় আমাক দেখুৱালে মেচিন চলাই দেখুৱালে এই ভিডিওটো ভাল লাগিল আপোনালোকে লাইক কৰিব ছাবস্ক্রাইব কৰিব আৰু কমেন্ট কৰিব।